বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্ত অসুস্থ। হেলথ সিটি হাসপাতালত চিকিৎসাধীন হয়ে আছে কণ্ঠশিল্পীগী। ব্রেইন স্ট্রোকর হাসপাতালত ভর্তি করা হয় বিশিষ্ট কণ্ঠশিল্পীগী আর অর্চনা মহন্তর আশু আরোগ্য কামনা করে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। মহানগরী হেলথ সিটি হাসপাতালত বর্তমান চিকিৎসাধীন বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্ত ব্রেইন স্ট্রোকর অসুস্থ হয়ে পড়ে কণ্ঠশিল্পীগী আর ভর্তি করা হয় মহানগরীর হেলথ সিটি হাসপাতালত। আর বর্তমান অর্চনা মহন্তর আশু আরোগ্য কামনা করেছে গুণমুগ্ধ আত্মীয় স্বজনে, আশু আরোগ্য কামনা করেছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। যোৰহাটত 37 নম্বর রাষ্ট্রীয় ঘাইপথ সংযোগী পথৰ উপরে বাগৰিছে পানি, যার ফলত ব্যাহত হয়ে পড়েছে যাতায়াত। সমগ্র রাজ্য বানৰ কবলত পৰিছে কামৰূপ মহানগৰ জিলাৰ সোণাপুৰ ৰাজচক্ৰৰ শতাধিক গাঁও। আৰু ইফালে করোনা মহামারীর সংক্রমণ বৃদ্ধি পাওয়ার পাছতো লকডাউন উলঙ্ঘা করে কেবল বাঢ়নি পানি চাবলৈ উলাই আহিছে শ শ লোক। ইয়াত যোৰহাটৰ 37 নম্বর রাষ্ট্রীয় ঘাইপথ সংযোগী পথর উপরে বাগৰিছে পানি, যার ফলত ব্যাহত হয়ে পড়েছে যাতায়াত। সমগ্র রাজ্য বানে জুরুলা করেছে কামরূপ মহানগর জেলার সোণাপুর রাজচক্রর শতাধিক গাঁও। আর করোনা মহামারীর সংক্রমণ বৃদ্ধি পাওয়ার পাছত লকডাউন উলঙ্ঘা করে বান পানি চাবলৈ উলাই আহিল শ শ লোক। আর যোৰহাটৰ বান পরিস্থিতির বিষয়ে আমাক জনাব আমার সাংবাদিক মৌসুম বৈশ্য। সমগ্র রাজ্যর কামরূপ মহানগর জেলা সোণাপুর রাজচক্রর অন্তর্গত প্রায় শতাধিক গাঁৱত ইতিমধ্যে বানৰ কবলত পৰিছে। আর এই মই বর্তমান উপস্থিত আছো মালৈবাৰী খেতি সংযোগী পথত, আর এই পথটো সম্পূর্ণরূপে বানত বুৰ গৈছে আৰু পথৰ ওপৰেৰে পাৰ হৈছে পানি, আৰু যাৰ ফলত প্ৰশাসনৰ লোকে এই পথচোৱা পথ বন্ধ বুলি ঘোষণা কৰিছে ইতিমধ্যে। আৰু লগতে এটা কথা উল্লেখ কৰিব লাগিব যে যি পথটোত বানৰ পানী বাগৰিছে এই অঞ্চলটোৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াতে যথেষ্ট লোকৰ সমাগম দেখা যায়। যিহেতু জিলাখনত শেহতীয়াভাৱে কোভিড-19ৰ বাবে লকডাউন ঘোষণা কৰা হৈছে আৰু এই লকডাউনৰ সময়ছোৱাতে যথেষ্ট লোকৰ সমাগম হোৱা দেখা পোৱা গৈছে। আৰু নিশ্চয়কৈ ক'ব লাগিব যে লকডাউনৰ সময়ছোৱাতে যথেষ্ট লোকৰ সমাগম হোৱাৰ বাবে ইয়াত গণসংক্ৰমণৰ আশংকা নুই কৰিব নোৱাৰি। আৰু মই এই ক্ষেত্ৰত মোৰ লগত এজন ব্যক্তি উপস্থিত আছে বৰ্তমান, তেওঁৰ পৰা এই সন্দৰ্ভত মন্তব্য জানিবলৈ চেষ্টা কৰিম। দাদা, বানৰ ক্ষেত্ৰত কি ক'ব? বানৰ বিকল্পটো বেছি হৈ আহিছে, কোনো চৰকাৰৰ ফালৰ পৰা কোনো হেৰি লোৱা নাই এইটো বিষয়ে আপোনাৰ। আৰু কোভিড-19ৰ বিষয়ে ক'ব, মানুহ সমাগমটো বহুত বেছি হৈছে, গধূলি সময়ত পোৱা হ'ব। হয়, মানুহখিনি কেৱল বানপানী চাবৰ বাবে আহে নেকি? বানপানী চাবৰ কাৰণে আহে, ফুৰিবলৈ আহে, মানুহ এনজয় কৰি আছে ইয়াতে, তেনেকুৱা টাইপৰ। মানে ক'ব লাগিব যে কোভিড-19ৰ কোনো ভয় নোহোৱা হৈছে, কোভিড-19ৰ কোনো ভয় নোহোৱা হৈছে। আৰু এইটো বিকল্প ল'ব লাগে চৰকাৰে, মানুহ ইমান সমাগম হৈ আছে, এইটো বিষয়ে মানুহ বহুতেও চাই কিনে আকাংক্ষা হৈ আছে, এইখিনি মোৰ মন্তব্য। হয়, ক'ব লাগিব যে যদিও বা এই পথটোত গড়কাপ্তানি বিভাগে বন্ধ ঘোষণা কৰিছে, পথ বন্ধ ঘোষণা কৰিছে, তাৰ পাছতো কেৱল পানী চাবৰ বাবে, বানপানী চাবৰ বাবে যথেষ্ট লোকৰ সমাগম হৈছে। এই লকডাউনৰ সময়ছোৱাত সম্পূৰ্ণ লকডাউন নীতি উলংঘা কৰি প্ৰায় শ শ লোক এই পথত সমবেত হৈছে, যাৰ ফলত কোভিড-19ৰ গণসংক্ৰমণ নুই কৰিব নোৱাৰি। গুৱাহাটীত 19 জুলাইলৈ অব্যাহত আছে লকডাউন। 24 মাৰ্চৰ পৰা কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা লকডাউন মাজতে শিথিল কৰা হৈছিল, কিন্তু গুৱাহাটীত কৰোণা ভাইৰাছৰ সংক্ৰমণে ব্যাপক ৰূপ ধাৰণ কৰাৰ পাছত ৰাজ্যৰ ৰাজধানী চহৰখনত দুটা পৰ্যায়ত 21 দিনৰ বাবে লকডাউন ঘোষণা কৰা হৈছে। তেনেস্থলত লকডাউনে সলনি কৰিলে বহুতৰে জীৱন আৰু জীৱিকা। এগৰাকী ৰাজমিস্ত্ৰী এতিয়া আৰম্ভ কৰিছে ফল মূলৰ ব্যৱসায়। 70 টকা ভাড়াত এখন ৰিক্সা আনি ঘৰে ঘৰে বিক্ৰী কৰি ফুৰিছে ফল মূল। অতীত সাংবাদিক গুঞ্জন কলিতাৰ এক বিশেষ ৰিপৰ্ট আগবঢ়াইছো। লকডাউনে বহুতৰে জীৱন সলনি কৰিছে আৰু গুৱাহাটী মহানগৰীত এতিয়া লকডাউন চলি আছে, ফল মূলৰ হোম ডেলিভাৰীৰ ক্ষেত্ৰত অনুমতি দিয়া হৈছে। আৰু এয়া দেখুৱাইছোঁ যে ৰিক্সা এখনত এগৰাকী মানুহে ফল মূল এনেধৰণে ওলমাই লৈ আহি তেওঁ ঘৰে ঘৰে বিক্ৰীৰ বাবে এনেধৰণে আহিছে। কিন্তু দৰ্শকসকল, আপোনালোকে মই জনাব বিচাৰিছোঁ যে এওঁ কিন্তু পেচাত
ফল মূল ব্যৱসায় নহয়, এওঁ হৈছে এগৰাকী পেচাত ৰাজমিস্ত্ৰী। আৰু ৰাজমিস্ত্ৰী হৈ তেওঁ এতিয়া ফল মূলৰ ব্যৱসায়ত লকডাউনৰ সময়ত নামিবলগীয়া হৈছে, কাৰণ লকডাউনৰ ফলত এতিয়া তেওঁৰ ৰাজমিস্ত্ৰীৰ কাম এতিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ আছে। আপোনাৰ নামটো কি? মোৰ নাম আজিজুল হক। আজিজুল হয়। কেতিয়াৰ পৰা আপুনি এই ফল মূল ব্যৱসায়ত লাগি আছে? আজি এসপ্তাহৰ পৰা কৰি আছোঁ। এসপ্তাহৰ পৰা আপুনি এনে কি কাম কৰে? ৰাজমিস্ত্ৰী বুলি কয়? ৰাজমিস্ত্ৰী কাম কৰোঁ আৰু কাম বন নথকাৰ কাৰণে আজি এই কৰিবলগীয়া পৰিস্থিতি হৈ গৈছে আমাৰ। হয় নেকি? কিমান দিন ধৰি আপোনালোকে এনেকৈ? আজি ধৰক যিমান দিনৰ পৰা লকডাউন দিছে ঠিক তেনেকৈ আমি সেইদিনৰ পৰাই আমি এই কামেই কৰি আছোঁ আৰু। এই কামেই কৰি আছে। আপুনি ৰিক্সাখন ক'ৰ পৰা আনিছে? ৰিক্সাখন মই ভাড়াত আনিছোঁ। আমি দুজন মানুহ আছো, দুজন মানুহৰ ওপৰত ধৰক দুজন মানুহ এটা হাজিৰা কমচে কম 300-400 কৰি যদি হাজিৰা পৰে সেই হিচাপত আমি ওলাইছিলোঁ আৰু। এনে হাজিৰা কৰিলে আমি ডেইলি 700 বা 600 হাজিৰা পাওঁ ৰাজমিস্ত্ৰীৰ কামত। কিন্তু আজি ফল মূল বিক্ৰী কৰি মানে ইমান নাপাওঁগৈ। 300-400 এটা হাজিৰা পৰে, কেতিয়াবা 300 পৰে, কেতিয়াবা 200 পৰে, কেতিয়াবা নপৰেও। দুদিন আগতো আমি আমাৰ আচল পইচা উঠা নাছিলে ফল মূল বা বিক্ৰী কৰিছিলোঁ। সেই হিচাপত মানে এনেকৈ চলি আছোঁ আৰু। আজিলৈ আমি চৰকাৰৰ পৰা আমি এটকা এটা কোনো সাহায্য পোৱা নাই। যিমান দিন লগ দিন আজি পৰা 4 মাহ হ'বলৈ হ'লে, কিন্তু আজিলৈ এক টকা এটা চৰকাৰৰ পৰা যদি পালোঁ হয় তথাপি আমি ক'লো হয় না, চৰকাৰক বহুত বহুত ধন্যবাদ দিলোঁ, কিন্তু আজিলৈ আমি 1 টকা এটা চৰকাৰৰ পৰা কোনো সাহায্য পোৱা নাই। আজি যোৰ ইয়াত ভাড়াত থাকে নেকি? হয়, মই ইয়াত ভাড়াত থাকোঁ। ভাড়াত আপোনাৰ পৰিয়াল ইয়াতে থাকে? মোৰ পৰিয়াল ইয়াত থাকে, ল'ৰা আছে আৰু মাহত মোটামুটি আপোনাৰ 2800 ৰুম ভাড়া পৰি যায়। আপোনাৰ খৰচ ওলাই যায় এনেকৈ? কেইদিনৰ পৰা ওলাই আছে? কিমান দিন ধৰি আপুনি ফল মূল ব্যৱসায় কৰি আছে? আজি এসপ্তাহৰ পৰা। আজি এসপ্তাহ ধৰি আপুনি কৰি আছে? এতিয়া এই 7 দিন ধৰি আপুনি ফল মূলৰ ব্যৱসায় কৰিছে, কেনেকুৱা লাভ হৈছেনে আপোনাৰ? লাভ মানে মানে অকল মানে দালি ভাতকেইটা যে খাই আছো এইখিনিয়ে মানে ধন্যবাদ আৰু। অকল দালি ভাতখিনি কিবা কৰি চলি আছে পেটে ভাতে, ল'ৰা ছোৱালী ল'ৰাটো লৈ মই ফেমিলি লৈ চলি আছোঁ আৰু। এইখিনিয়ে কোনো মানে এক্সট্ৰা মানে জমা জমি নাই আৰু, এইখিনি অকল পেটটো চলি আছে আমাৰ যিখিনি চলি আছে। হয়, আৰু যেতিয়া লকডাউন শেষ হ'ব আপুনি পুনৰ ৰাজমিস্ত্ৰী কামত? ৰাজমিস্ত্ৰীলৈ যেতিয়া মানে কাম খুলিব তেতিয়ালৈ মই আকৌ যাম আৰু ৰাজমিস্ত্ৰী কামত। ৰাজমিস্ত্ৰী কামত যাব। গতিকে এনেধৰণে দেখা গৈছে যে গুৱাহাটী মহানগৰীত এতিয়া ৰাজমিস্ত্ৰীসকলেও এতিয়া ফল মূলৰ ব্যৱসায়ত নামিছে। কেৱল ফল মূলৰ ব্যৱসায় বুলি নহয়, এনেধৰণৰ বিভিন্নজনৰ পেচা সলনি হৈছে লকডাউনৰ সময়ত, আৰু জীৱন আৰু জীৱিকাৰ বাবে তেওঁলোকে আন আন পদ্ধতি অৱলম্বন কৰিবলগীয়া হৈছে। এয়া কেৱল আজিযোৰ এটা উদাহৰণহে। করোনার গণ সংক্রমণের ভয়াবহতার পিছতো মহানগরীত একাংশ ভঙ্গ করে আছে কোভিড-19 প্রটোকল। লকডাউনের নিয়ম ভঙ্গ করে লখরা রাষ্ট্রীয় ঘাইপথত বহিল শাক পাচলির বজার। মহানগরীর ভিন্ন প্রান্তর আহি গ্রাহকসকলে ভিড় করলে অবৈধ এই বজারখনত। গ্রাহক আর বিক্রেতার মাজত নাই কোনো ধরনের সামাজিক দূরত্ব, নাই মাস্ক আর স্যানিটাইজারের ব্যবস্থা। মহানগর প্রশাসনের চকুত ধুলি দিয়ে মহানগরীর বিভিন্ন প্রান্তত লকডাউনের প্রটোকল ভঙ্গ করে শাক পাচলির বজার বহুয়া হয়েছে। লকডাউনের নিয়ম ভঙ্গ করে এয়া লখরার রাষ্ট্রীয় ঘাইপথত বহিল শাক পাচলির বজার। মহানগরীর ভিন্ন প্রান্তর আহি গ্রাহকসকলে ভিড় করলে এই বজারখনত। গ্রাহক আর বিক্রেতার মাজত নাই কোনো ধরনের সামাজিক দূরত্ব, নাই মাস্ক আর স্যানিটাইজারের ব্যবস্থা। আগুয়াছো আমার সতীর্থ সাংবাদিক উৎপল হালৈর রিপোর্ট। এই মুহূর্ত মোর সতীর্থ থাকা একটা দৃশ্য দেখাবলে আহ্বান জানাম যে যময় সুযোগ শিথিলতা দিয়া হয়েছিল, আর শিথিলতার সুযোগ ল একাংশ ব্যাপারী বা দোকান পোহরে ব্যবসায়িক বাণিজ্য কেন্দ্রে কোন ধরনের নীতি নিয়ম উলঙ্ঘা করে এনেদরে রাজপথত প্রত্যেকদিনে বহাই গেছে বজার হাট। আর এয়া হয়েছে মহানগরীর লখরার দৃশ্য। আর লখরাত এনেদরে প্রত্যেকদিনে লকডাউন শিথিলতা দিয়ার প্রথম দিনের পর ইয়াতে বজার বহা দেখা গেছে, আর বৃহৎ বজার, কোনো ধরনের বৈধতা নাই। যময়ত যিবগী উল্লেখ করেছিল যে মুখত মাস্ক থাকিব লাগিব, হাতত হ্যান্ড গ্লোভস থাকিব লাগিব, বা ক্রেতা বিক্রেতা দুই পক্ষের হাততে আসলতে যি মাস্ক পরিধান করব লাগিব, হ্যান্ড গ্লোভস কি ধরনের নীতি নিয়ম নাই। আর এই বজারখনের বাতরি ধারাবাহিকভাবে নিউজ 18 সম্প্রসারিত হয়েছিল, আর বাতরি সম্প্রসারিত হওয়ার কিছু সময় পিছতে প্রশাসনের লোক আহি উচ্ছেদ করে দিয়ে আর পরবর্তী পর্যায়ে যদি চা যায় এই বজারখন বজার হিসাবে বহি যায়।
আর ইয়ার সমান্তরালভাবে যেহেতু লখরার ইয়ার দৃশ্য লখরা 37 নং রাষ্ট্রীয় ঘাইপথত প্রত্যেক দিনে বিঘাত বজাইছে মোৰ সতীর্থই যিমান দূরলৈকে সম্ভৱ হয় যদি কেমেৰাটোৰে যিমান দূরলৈকে দেখাব পাৰি সিমান দূরলৈকে দেখুৱাব যে এয়াই হৈছে ইয়াৰ 37 নং রাষ্ট্রীয় ঘাইপথৰ দৃশ্য রাজপথ আচলতে দখল কৰিছে রাষ্ট্রীয় ঘাইপথ আৰু যি স্পষ্ট নিৰ্দেশনাত উল্লেখ আছিলে যে কোনো ফুটপাথতে বজাৰ বহিব নোৱাৰিব এয়া ফুটপাথ নহয় গুৱাহাটী মহানগৰীৰ রাষ্ট্রীয় ঘাইপথৰ এনে বৃহৎ বজাৰ বহাইছে আৰু লকডাউনৰ শিথিলতাৰ সুযোগ লৈ প্ৰথম দিনৰ পৰা ইয়াতে এনেধৰণৰ বজাৰ বহাই গৈছে য'ত সকলো নীতি নিয়ম উলংঘা হৈছে য'ত সামাজিক দূরত্বৰ কথা কোৱা হয় যি সময়ত আৰু এই বজাৰখনৰ বিভিন্ন অভিযোগ আছে তাৰ মাজতে যি আমি প্ৰচাৰ কৰিছিলোঁ আৰু ইয়াতে উল্লেখ কৰিছে যিহেতু এই বজাৰৰ পৰা গুৱাহাটী মহানগৰীৰ ভিন্ন স্থানলৈ খাদ্য সামগ্ৰী যায় খাদ্য সামগ্ৰী যোৱাৰ বাবে এই বজাৰখনৰ যথেষ্ট মূল্য অধিক হাৰত গ্ৰহণ কৰে আৰু অধিক হাৰত গ্ৰহণ কৰাৰ বাবে যিসমূহ গ্ৰাহক বা ঘৰে ঘৰে গৈ বিক্ৰী কৰোঁতা আছে তেখেতসকলে কিন্তু যথেষ্ট দাম লয় যাৰ ফলতে দাম বৃদ্ধি হোৱা বুলি উল্লেখ কৰিছে আৰু ইয়াৰ সমান্তৰালভাৱে এয়া হৈছে বজাৰ দৃশ্য আন এখন দোকানৰ ভিতৰত কিছু দৃশ্য যদি সম্ভৱ হয় মোৰ সঠিক হয় দেখুৱাব সেই এখন দোকানৰ ভিতৰত কোনো ধৰণৰ সামাজিক দূৰত্ব নাই মুখত মাস্ক নাই তাত কিছু কেঁচা সামগ্ৰী লৈ আছে এয়াই হৈছে সামগ্ৰিক পৰিৱেশ লখৰা বজাৰত আৰু যে মই উল্লেখ কৰিছোঁ যে প্ৰত্যেক দিনে বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু ৰোগীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখিয়ে বৃদ্ধি কৰা হৈছিলে লকডাউন আৰু লকডাউনৰ শিথিলতাৰ সুযোগ লৈছে এনেদৰে লকডাউনৰ শিথিলতাৰ সুযোগ গ্ৰহণ কৰি একাংশ ব্যৱসায়ীয়ে এনেদৰে কলা বজাৰ চলাই গৈছে আৰু যিখন বজাৰৰ পৰা কিন্তু গণসংক্ৰমণৰ বলি হ'ব পাৰে আৰু কিন্তু লকডাউন দিয়া সময়ত কিন্তু আশা কৰা হৈছিলে যে হ্ৰাস হ'ব কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা কিন্তু প্ৰত্যেক দিনে সেই ৰোগীৰ সংখ্যা বৃদ্ধি হোৱাত কিন্তু সকলোকে চিন্তিত কৰিছে আৰু স্তম্ভিত কৰি তুলিছে আৰু যদি চোৱা যে মুখ্য সচিবৰ নীতি নিৰ্দেশনাসকলক উলংঘা হৈছে তাৰ বিপৰীতে নিউজ 18ত বাতৰি সম্প্ৰচাৰ হোৱাৰ কিছু সময় পিছতে উচ্ছেদ কৰে পৰৱৰ্তী পৰ্যায়ত আৰু বজাৰখন আহিবহে এনেধৰণৰ নাটকখন কেতিয়ালৈকে চলি থাকিব এই বজাৰখন সম্পূৰ্ণৰূপে উচ্ছেদ হ'বনে গহপুৰৰ 4 নম্বৰ ৱাৰ্ডৰ এজন যুৱক আক্ৰান্ত হৈছে কোভিড-19ত নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ ক্ৰেডিট অফিচাৰ হিচাপে ধেমাজি জিলাৰ গোগামুখত কৰ্মৰত আছিল এই যুৱকজন মঙলবাৰী গোগামুখত ৰেপিড টেষ্ট কৰিছিল যুৱকজনে কিছুদিন পূৰ্বে যুৱকজনৰ সহকৰ্মী এজন আক্ৰান্ত হৈছিল কোভিড-19ত আৰু তাৰ পাছতেই গহপুৰৰ ঘৰলৈ আহিছিল যুৱকজন যুৱকজনৰ ঘৰত মঙলবাৰে বন্ধন বেংকৰ 20 জনীয়া সদস্যৰ এখন সভাও অনুষ্ঠিত হৈছিল সন্ধিয়ালৈ সোৱাব টেষ্টৰ ৰিপৰ্ট পোৱাৰ পিছতো বুধবাৰে পুৱা বাইকেৰে ধেমাজিলৈ ৰাওনা হৈছিল যুৱকজন 9 জুলাইত গহপুৰৰ মিছামাৰীৰ চাৰু কাৰ্ডং নামৰ ব্যক্তিজনৰ ঘৰত নিশা কটাইছিল যুৱকজনে ইতিমধ্যে স্বাস্থ্য বিভাগে যুৱকজনৰ পৰিয়ালৰ সদস্যসকলক স্বাস্থ্য পৰীক্ষা কৰিছে লগতে যুৱকজনৰ ট্ৰেভেল হিষ্ট্ৰীৰ দিশটো নিৰীক্ষণ কৰি আছে আৰু এই খবৰে গহপুৰ নগৰ এলেকাত আতংকৰ সৃষ্টি কৰিছে ইতিমধ্যে যুৱকজনৰ গহপুৰৰ 4 নম্বৰ ৱাৰ্ডৰ কলনীটো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে গহপুৰৰ পৰা আগবঢ়াইছোঁ আমাৰ সাংবাদিক পলাশ ফুকনৰ ৰিপৰ্ট মই বৰ্তমান উপস্থিত আছোঁ গহপুৰ নগৰৰ সমীপৰ 4 নং ৱাৰ্ডত ৰেল ষ্টেচনৰ সমীপত আৰু এগৰাকী যুৱকৰ কোভিড-19 যি পজিটিভ ওলাল তাৰ পাছতে এই অঞ্চলটোত এক প্ৰকাৰৰ আতংকৰ সৃষ্টি হৈছে এগৰাকী যুৱক তেওঁ ধেমাজিত এটি বেংকত কৰ্মৰত আছিল আৰু সেই বেংকৰ পৰা ঘৰলৈ আহিছিল ঘৰৰ পৰা পুনৰ ধেমাজিলৈ গৈছিল আৰু ধেমাজিত যেতিয়া যুৱকজনে কোভিড টেষ্ট কৰাইছিল তেতিয়া যুৱকজনৰ পজিটিভ ওলাইছিল আৰু তাৰ পাছতে কিন্তু এতিয়া এই সমগ্ৰ গহপুৰ অঞ্চলত এক তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে আৰু এই মুহূৰ্তত মই সেই যুৱকজনৰ ঘৰৰ যি কলনী সেই তাত উপস্থিত আছোঁ আৰু দেখাইছোঁ ইতিমধ্যে এইটো চুবুৰীটো আচলতে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে আৰু মোৰ সৈতে স্থানীয় ইয়াৰ ব্যক্তি আছে মই জানিব বিচাৰিম আচলতে ঘটনাটো কেনেকৈ কি হৈছিল প্ৰকৃততে কি হৈছিলে জনাওকচোন নাই চাওক যিজন ব্যক্তিয়ে আপোনাৰ ধেমাজিৰ পৰা আহিছে সেই ব্যক্তিজন আপোনাৰ স্মল নৰ্থ ইষ্ট ফাইনেন্স বেংকত কৰে কিন্তু প্ৰথম কথাটো ক'বলৈ গ'লে এইটো সম্পূৰ্ণ প্ৰশাসনৰ গাফিলটিৰ কাৰণে এনেকুৱা ব্যৱস্থা হৈছে কিয়নো যেতিয়া এজন ব্যক্তি বেলেগ এটা সমষ্টিৰ পৰা গহপুৰ সমষ্টিলৈ আহে তাত আপোনাৰ সম্পূৰ্ণ তেওঁলোকৰ ৰেকৰ্ড থাকে আৰু কোৱা হৈছে তেখেতে এবাৰ যিহেতু তেখেতক চোৱাব টেষ্ট কৰা হৈছে চোৱাব টেষ্ট কৰাৰ পিছতো প্ৰশাসনে তেখেতক কিয় হোম কোৱাৰেণ্টাইন নকৰিলে এইটো সম্পূৰ্ণ প্ৰশাসনৰ গাফিলতে আৰু এটা কথা ক'ব লাগিব যে বৰ্তমান সময়ত গহপুৰত গণসংক্ৰমণ হোৱাৰ দিশে আগবাঢ়িছে হয় ধন্যবাদ কৰিছোঁ গণসংক্ৰমণ হোৱাৰ দিশে আগবাঢ়িছে বুলি ক'ব লাগিব আৰু এগৰাকী ব্যক্তি আছে মই জানিব বিচাৰিম জনা কৈছে হয় গহপুৰৰ বাবে এক ঘৰ খবৰ বুলি ক'ব পাৰি কিয়নো গহপুৰ মাছমজিয়া টাউনৰ 9 নম্বৰ ৱাৰ্ডৰ এজন যুৱকৰ যি কোভিড পজিটিভ ওলাইছে দেখা পোৱা গৈছে যে গহপুৰৰ তেওঁ ধেমাজিৰ পৰা এসপ্তাহ হ'ল গহপুৰত ঘূৰি ফুৰা বিভিন্নজনৰ হয়তো সংস্পৰ্শলৈ আহিব পাৰে সেইবাবে আমি গহপুৰ ৰাইজক আতংকিত নহ'বৰ বাবে আহ্বান জনাইছোঁ আৰু তেওঁৰ যি যিজন যুৱক এতিয়া আক্ৰান্ত হৈছে তেখেতৰ যিজন ককায়েক আছিলে এখন গহপুৰৰ দোকানত কৰ্মৰত আছিল সেই দোকানখনো ইতিমধ্যে
বন্ধ কৰি দিছে নেকি হয় গহপুৰ টাউনৰ মাজমজিয়াত এখন ৰাজ কিশোৰ মানে এখন দোকান আছিল কাপোৰ দোকান সেই দোকানখন তেখেতৰ ককাই কৰ্মৰত আছিল আৰু সেই দোকানখন ইতিমধ্যে সকলোৱে বন্ধ কৰি দিছে আৰু এটাই কথা ক'ব বিচাৰোঁ গহপুৰ অসামৰিক চিকিৎসালয়ত সোৱাইপ টেষ্টৰ ব্যৱস্থা আছে যিসকল ব্যক্তিয়ে সোৱাইপ টেষ্ট কৰাব বিচাৰে তাতে গৈ আপোনালোকে কৰাব পাৰে আতংকিত নহ'ব আহ্বান জনাইছোঁ হয় আতংকিত হ'ব নালাগে কিয়নো কোভিড পজিটিভ ওলোৱাৰ পাছতে কিছু পৰিমাণে হয়তো গহপুৰীয়া ৰাইজ আতংকিত হৈ পৰিছে আতংকৰ কোনো কাৰণ নাই ভয় খাব কোনো নালাগে সকলো সজাগ আৰু সচেতন হ'ব লাগে করোনার গণসংক্রম মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের কাজিরঙাত বন শিবির পরিদর্শন গহরার রাইজিং সান ইংলিশ স্কুলের বান শিবিরত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল শিবিরত বুজ ললে বান পরিস্থিতি আর বান ক্ষতিগ্রস্তর বুজ ললে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে আমি জানাইছো মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের কাজিরঙাত বান শিবির পরিদর্শন গহরার রাইজিং সান ইংলিশ স্কুলের বান শিবিরত উপস্থিত হয়েছে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল আর বান শিবিরত উপস্থিত হয়ে ক্ষতিগ্রস্ত সকলের সঙ্গে মত বিনিময় করেছে ক্ষতিগ্রস্তর বুঝ লৈছে মুখ্যমন্ত্রীগুলো কালি টিয়কত বান শিবির পরিদর্শন করেছিল মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে রাজ্যের প্রায় 28 জেলাত বানত ক্ষতিগ্রস্ত হয়েছে 28 জেলা আর 517টা বান শিবির স্থাপন করা হয়েছে বানাক্রান্ত সকলের আশ্রয়ের বাবে আর এই বান শিবিরে শিবিরে পরিদর্শন করেছে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে এয়া কাজিরঙাত উপস্থিত হয়েছে কহরার বান শিবিরত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল রাষ্ট্রীয় উদ্যানখনের বান পরিস্থিতির বুঝ লওয়ার বানাক্রান্ত লোকসকলেরও মত বিনিময় করেছে মুখ্যমন্ত্রীগুলো ক্ষতিগ্রস্তর বুঝ লৈছে মুখ্যমন্ত্রীগুলো করোনার গণসংক্রমণের মাজতে লখিমপুর জেলা পরিষদের আজব সিদ্ধান্ত রাজ্যের দ্বিতীয় বৃহৎ সাপ্তাহিক বাজার ইসলামপুর বাজার খোলার নির্দেশ দিছে লখিমপুর জেলা পরিষদে অবশ্যই সাপ্তাহিক বাজারখন খোলার অনুমতি নাছিল জেলা উপায়ুক্তর জেলা পরিষদের মুখ্য কার্যবাহী বিষয়ায় বাজার খোলার অনুমতি দিয়ার 12 ঘণ্টার ভিতরতে জেলা উপায়ুক্তে বাতিল করে এই নির্দেশনা অবশ্যই বাজারখনত পুয়াই উপস্থিত হয় বহু সংখ্যক ব্যবসায়ী জেলা উপায়ুক্ত ইসলামপুর সাপ্তাহিক বাজার পুনের বন্ধ করে দিয়ার পিছতেই সমস্যার সম্মুখীন হয়েছে ব্যবসায়ীসকল লখিমপুরের আগবাইছো সঞ্জীব লাহনের রিপোর্ট লখিমপুরত আরম্ভ হয়েছে করোনার গণসংক্রমণ ইদিনের পিছত সিদিন বৃদ্ধি পাবলে আরম্ভ করেছে করোনা রোগীর সংখ্যা আর আমার হাতে থাকা তথ্য অনুসরি 24 ঘণ্টার ভিতর যাকালি 48 জনক করোনা রোগী ধরা পড়েছে লখিমপুর জেলার ভিতর ইয়ার মাজতে কিন্তু লখিমপুর জেলা পরিষদে লৈছিল একটা হস্তকারী সিদ্ধান্ত যে আজিরপর আরম্ভ করা হব সাপ্তাহিক বাজার সমূহ অসমৰ ভিতৰতে দ্বিতীয়খন সর্ববৃহৎ বজাৰ ইসলামপুর সাপ্তাহিক বজাৰ আজিৰ পৰা খুলিবৰ কাৰণে নির্দেশ দিছিল লখিমপুর জিলা পরিষদে এই বজাৰখন হল অসমৰ ভিতৰতে দ্বিতীয়খন বৃহৎ বজাৰ আর এই বজাৰখনলৈ অসমৰ বিভিন্ন প্রান্তৰ পৰা লগতে লখিমপুর জিলাৰ প্রায় সমূহ ব্যৱসায়ী আহে আর এই প্রতি সপ্তাহতে বৃহস্পতিবাৰত আজিৰ দিনটোত এই স্থানত প্রায় হাজার হাজার ব্যৱসায়ী আৰু হাজার হাজার ক্রেতা বিক্রেতা সমবেত হয় যে লখিমপুর জেলা পরিষদে এই বজারখন খুলিবর কারণে আজিরপর নির্দেশনা দিছিল কিন্তু তার মজাতে মই পুনৰ কম দর্শকসকলক যে লখিমপুরত কিন্তু করোনার গণসংক্রমণ হয়েছে আর সেই কথাটো আমি বারে বারে জানাই আছো দর্শকসকলক মূলত বজারের মহলদার আছে মহলদার মই কথা বলে যত্ন করি মানে আপনার প্রথমে জানিম যে কালি এটা আপনাদের সিদ্ধান্ত এখন অর্ডার পাইছিল জেলা পরিষদের ফলের জেলা পরিষদের ফলের আমি 14 তারিখে আমাক অর্ডার দিছিলে আমাক বজার খুলিবর বাবে আমি যা কালি হঠাৎ আমার বাই টেলিফোনে খবর আহিল আমাক বন্ধ করিবর কারণে বজার বন্ধ করিবর কারণে অর্ডার আহিল আমি বন্ধ করে রাখি বন্ধ করবলে কোনো নির্দেশ দিলে সিও স্যারে খুলিবলে অর্ডার কোনে দিছিল জেলা পরিষদৰ পৰা অর্ডার পাইছিল না সিওই দিছিল হয় এটা কি হৈছে কওকচোন যে আপোনালোকৰ ব্যৱহাৰী সকল আহিছিল ইয়ালে ব্যৱহাৰী সকল আহিছিল অকমান তেখেত লোকৰ কষ্ট হৈছে তেখেত লোকক আমি ঘূৰি যাবৰ বাবে আমি অনুৰোধ জনাইছো বন্ধ ৰাখিবৰ বাবে বজাৰ কিন্তু যিসকলে এই বজারখনক কেন্দ্র করে চলি থাকে তেওঁলোকতো বিবাহত পৰিছে আজি কিমান সপ্তাহ বন্ধ আছে বজার আজি প্রায় 17 সপ্তাহ বন্ধ হয়ে আছে আমার বজার বঙালময় সাপ্তাহিক বজার তেখেতলোকে অর্ডার মর্মে আমি বন্ধ রাখিছিলোঁ আর তেখেতলোকৰ অর্ডার মর্মে আজি খুলিবলৈ আমি যত্ন করেছিলোঁ কিন্তু হঠাৎ ফোন হওয়ার বাবে আমি আকৌ পুনৰ বন্ধ রাখিছোঁ কোৰ পৰা আহিছিল আপুনি
আমি আরে লক্ষীমপুর ডিস্ট্রিক্টে হয় নেকি অ বজাৰ লাগিছিল বজাৰ লাগিছিল মানে আমি অৰ্ডাৰ পাই কিনে মাল কৰিছিল ডিমাপুৰ ডিমাপুৰ পৰা এটা কি হ'ব এটা তো সাত ধৰক বেছি বলো কোনে আমি এই বজাৰখন আপুনি আগতে প্ৰত্যক্ষ কৰা আছে প্ৰতি সপ্তাহ তাহ আজি চাৰি মাহ ধৰিব পাঁচ এনেকুৱা হ'ব বহি আছো এতিয়া তোমাৰ 17 সপ্তাহ হৈ গ'ল 17 সপ্তাহ হৈ গ'ল এতিয়া বহি আমাৰ কোনো কাম চাম নাই তো ব্যৱহাৰ কৰি খাওঁ এটা কৰোণাৰ বিষয়ে গম পাইছে নে আপুনি আপোনাৰ লোকচানটো চাব নে না কৰোণা সংক্ৰমণ চাব আপুনি কোনো কথা গুৰুত্ব দিব করোনাটো মানিব লাগিব এটা তো ধরক আমার কেদিনমান বহি কাম এটা এটু চিন্তা করে বজার কার্মিকুলো পাই কিনে আমি মাল করেছিল হয় এ হল লক্ষীমপুর জেলা লক্ষীমপুর জেলা প্রশাসনের কাণ্ড এটা কথা কব লাগিব যে নিমিষতে এটা সরকারি সিদ্ধান্ত প্রশাসনের সিদ্ধান্ত কে ঘন্টামানের পিছতে রদ বদল হয় তার মধ্যে কিন্তু করোনা গণ সংক্রমণ একেরাহে চলি আছে বছৰৰ প্ৰথমটো বানে বহুলোকৰ মাটি ভেটি উচন কৰি দুৰ্যোগ নমাই অনাৰ কেইটামান দিনৰ পাছতে পুনৰ দ্বিতীয়টো বানে দুৰ্বিষহ কৰি তুলিছে বহুলোকৰ জীৱন ডিব্ৰুগড়ৰ খোৱাঙৰ হালধিবাৰী মইনা গাঁৱত বুঢ়ীডিহিঙৰ বাঢ়নী পানীয়ে সৃষ্টি কৰিছে ভয়াৱহ পৰিস্থিতিৰ বিশেষকৈ খোৱাং দলনিকুৰৰ পৰা হালধিবাৰীৰ মইনা গাঁৱলৈকে বুঢ়ীডিহিঙৰ কাষেৰে থকা ৰিংবান্ধৰ প্ৰায় 400 মিটাৰ বানে উটুৱাই নিয়াৰ ফলত জলমগ্ন হৈ পৰিছে বহু বাসগৃহ বিস্তীৰ্ণ কৃষিভূমি মৰাণৰ এই বান পৰিস্থিতি সন্দৰ্ভত আমাক জনাব আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাই হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মৰাণতো বানে বিপৰ্যস্ত কৰিছে সাধাৰণ ৰাইজৰ জনজীৱন আৰু মই বৰ্তমান উপস্থিত আছোঁ খোৱাং গাঁও পঞ্চায়তৰ অন্তৰ্গত মইনা গাঁৱত আৰু মইনা গাঁৱত ক'ব লাগিব এই যি ৰিংবান্ধ মইনাগাঁৱৰ এই ৰিংবান্ধটো বুঢ়ীডিং নদীৰ বাঢ়নী পানীয়ে ছিঙি পেলোৱাৰ ফলত প্ৰায় অৰ্ধ শতাধিক পৰিয়াল বানৰ কবলত পৰিছে আৰু বিস্তৰ কৃষিভূমি ক্ষতিসাধন হৈছে আজিও কৃষিভূমি পানীৰ তলত আৰু ক'ব লাগিব যে এই যি ৰিংবান্ধ যোৱাটো যোৱাবাৰেই সহায় পেলাইছিল কিন্তু এই গৰাখহনীয়াৰ বিৰুদ্ধে যি ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থা গ্ৰহণ নকৰে ফলত এইবাৰ বহু পৰিমাণে ক্ষতিসাধন হয় ৰিংবানৰ ফলত জলমগ্ন হৈ পৰিছে প্ৰায় অৰ্ধ শতাধিক পৰিয়ালৰ বাসগৃহ আৰু কৃষিভূমি মোৰ ওচৰতে আছে ইয়াৰ এজন স্থানীয় ব্যক্তি আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণৰ অসুবিধাৰ সন্মুখীন নমস্কাৰ সাংবাদিক বন্ধু মই এটাই কথা ক'ব বিচাৰিছোঁ এই যিটো গোৱাখনীয়া এই গোৱাখনীয়াটোৰ ফলতে আমাৰ এই ৰিংবানটো খহি গৈছে বৰ্তমান যিডোখৰ ছিগিছে আমাৰ প্ৰায় 400 মিটাৰ এই 400 মিটাৰ ছিগাৰ ফলত মইনা গাঁও এক নং কোঁৱাগাঁও চেতিয়াগাঁও চেঁচুঘাটলৈকে এই ভীষণ মাটি মানে পলস পৰিমাণে অৱস্থা বেয়া হৈ গৈছে আৰু মইনা গাঁওখনত মানে বিশেষকৈ মানে ঘৰ ডুবি মানে অৱস্থা মানে একেবাৰে মানে শোচনীয় হৈ গৈছে আৰু কিছুমানৰ ভঁৰালো মানে ওচৰ পাইছিলেগৈ পানীয়ে কিন্তু পানীটো বৰ্তমান শুকালে আৰু পশুক ৰাইজক মানে খাবৰ কাৰণে এদিন মানে যোৱাকালি মানে অলপ ৰিলিফ দিলেই বাকী আমাৰ যিবিলাক মানে গৰু ছাগলী সেইবিলাক সদায় আলিতে আছে আজিলৈকে মানে ধৰক পশুৰ কাৰণে কোনো খাদ্য যোগান ধৰা নাই যোৱাবাৰ বিধায়ক ডাঙৰীয়া আহিছিলে বানপানীত তেখেতে ক'লে আমি অতি সোনকালে এই মানে হেৰিটো কিবা কৰি দিম গোৱাখনীয়াটো তেখেতক আমি আজি তাৰিখত দেখিয়ে নাপালোঁ এই বানপানীত তেখেতেনো আমাক এনেকুৱা প্ৰলোভন কৰি আমাৰ আজি চেঁচুঘাটলৈকে ইমানকেইখন গাঁৱক প্ৰলোভন দি মানে এইটো লাভ হোৱা নাই তেখেতৰ তেখেতে তেখেতে কাৰ্যকালত আমাক মাত্ৰ এদিন বাৰিষা কালত তেখেতে আহি চাবহি লাগিছিলে এই জেগাডোখৰ কি হৈছে মই কৈ দিম বুলি ৰাইজক কৈছিলোঁ কিন্তু মই কৰিব নোৱাৰিলোঁ কি কাৰণে কৰিব নোৱাৰিলোঁ ৰাইজকটো তেখেতে ক'ব লাগিছিলে বিধায়ক ডাঙৰীয়াই হয় নিশ্চয় ক্ষোভ প্ৰকাশ কৰিছে বিধায়কৰ বিৰুদ্ধে বান পৰিস্থিতি বহু পৰিমাণে উন্নত হৈছে যদিও ইয়াৰ বানাকান্ত দুৰ্দশা এতিয়াও কমা নাই আৰু মোৰ ওচৰত এজন সচেতন ব্যক্তি আছে আপোনাৰ ওচৰলৈ আহিছোঁ হয় আপোনালোকে দেখিছে যে এইটো ৰিংবান্ধ এই ৰিংবান্ধটোৱে কেইবাখনো গাঁও মানে জলমগ্নৰ পৰা ৰক্ষা কৰিছিল কিন্তু যোৱা বছৰৰ পৰা এইটো ৰিংবান্ধ বুঢ়ীডিহিঙৰ প্ৰবল গৰাখহনীয়াত এই ৰিংবান্ধটো উটি গ'ল যোৱা বছৰ বিধায়কে আহি নিজেই এটা পঞ্চায়তৰ সজাতি দল লৈ আহিছিল আৰু চাবলৈ ৰাইজে প্ৰতিশ্ৰুতি দিছিল যে এইটো গৰাখহনীয়াটো নিৰ্মূল কৰি ৰিংবান্ধটো ধুনীয়াকৈ বনাই দিয়া হ'ব কিন্তু যোৱাটো বছৰ প্ৰতিশ্ৰুতি কিন্তু আজিও কাৰ্যকৰী নহ'ল ফলত এইবাৰ দুটাকে দ্বিতীয়টো বানত আপোনালোকে দেখিছে যে মানে যিমান বাকী আছিল সহাবলৈ সমস্ত ৰিংবান্ধটোকে সহায় লৈ গ'ল হয় গুৰুত্বপূৰ্ণ বিষয় যদিহে এই ৰিংবান্ধটো পুনৰ মেৰামতি অতি শীঘ্ৰে নকৰে তেনেহ'লে যদি আকৌ বান আহে তেতিয়াহ'লে ইয়াতকৈ ভয়ংকৰ পৰিস্থিতি উদ্ভৱ হ'ব পাৰে আৰু ইফালে বঙাইগাঁৱৰ যোগীকোপাত বানৰ তাণ্ডৱ ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে বুৰালে ঔদুবী পূব মাজেৰ পশ্চিম মাজেৰ আদি বহু গাঁও বানত বুৰ গ'ল মাজেৰ আলগা নদীৰ আৰক্ষী চকী আৰক্ষী চকীৰ ভিতৰত এককাল পৰ্যন্ত পানী ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত ঘৰ দুৱাৰ সকলো বুৰ যোৱাত আশ্ৰয়হীন হৈ পৰিছে আৰক্ষীৰ লোকসকল যাৰ বাবে এতিয়া নৌকাত নৈশ যাপন কৰিছে আৰক্ষীৰ লোকে
উজনিৰ নামনিলে বানৰ সংহাৰীৰ অব্যাহত আছে। এবাৰ আৰক্ষী চকীৰ ভিতৰত সোমাল পানী, নৌকাত এতিয়া জীৱন যাপন কৰিবলগীয়া হৈছে আৰক্ষী জোৱানসকলে। আৰু এই খণ্ডত আমাৰ সাংবাদিক বঙাইগাঁৱৰ পৰা আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ এক ৰিপৰ্ট আগবঢ়াই বাতৰিৰ পৰা বিদায় লৈছো। নমস্কাৰ। তাণ্ডৱ আৰু ইয়াৰ মাজতে দেখা গৈছে বঙাইগাঁও জিলাৰ নয়ালগা নদী আৰক্ষী চকীত ইতিমধ্যে বানে বুৰাই পেলোৱা পৰিলক্ষিত হৈছে। গোটেই চৌহদ যদি আপুনি চাই এতিয়া বানে পৰিপূৰ্ণ হৈ থকা আৰু দেখা গৈছে যে এইটো হ'ল নয়ালগা নদী আৰক্ষী চকীৰ দৃশ্য। আৰু ইয়াৰ ভিতৰত যদি চাই প্ৰায় একঁকাল পানী, ব্ৰহ্মপুত্ৰ বাৰণী পানী ইয়াত সমস্ত বুৰাই পেলোৱা পৰিলক্ষিত হৈছে। আৰু আৰক্ষীৰ চকীৰ ভিতৰৰ দৃশ্য যদি চাই এতিয়া এই ধৰণৰ একঁকাল পানী ইয়াতে দেখা গৈছে। ইয়াৰে বাইক আদিকে কৰি সমস্ত ইয়াতে ওপৰত তুলি থ'ব লগা হৈছে। লকআপ দেখিছে, লকআপৰ ভিতৰত একঁকাল পানী। এয়া আছিল ভাৰপ্ৰাপ্ত বিষয়াৰ কথা আৰু কথাটোৰ ভিতৰত এই দৃশ্য যদি চাব যাওঁ তেওঁলোকে নিশা আজি নৌকাৰ যাপন কৰিব লগা হয়। তেওঁলোকে নৌকাত থাকি তেওঁলোকে নিশা যাপন কৰিছে কিয়নো ইয়াতে থকাৰ কোনো পৰিৱেশ নাই। তেওঁলোকৰ বেৰেক ইতিমধ্যে গোটেই পানীয়ে সমস্ত বুৰাই পেলাওঁ পৰিলক্ষিত হৈছে। মই তেওঁৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকী এই সম্পৰ্কত জানিব বিচাৰিম যে পানী কোনদিনৰ পৰা উঠিলে। এতিয়া আমাৰ ইয়াৰ পানীৰ আৰম্ভ হৈছে যোৱা এসপ্তাহ অলপ বেছি হ'ল। আমাৰ থানাত সোমাইছে পাঁচদিনমান হ'ল পানী। কেনেকৈ আছে এতিয়া? তেনেকৈ মানে কষ্টটো হৈছে, হ'লেও আমি এতিয়া অফিচৰ যিমান নথি পত্ৰ গভৰ্ণমেণ্ট প্ৰপাৰ্টি যিখিনি আছে সুৰক্ষিত জেগাত ৰাখি দিছোঁ। আৰু বাকী চৰকাৰী ফালৰ পৰা এখন আমাৰ নাও আছে, সেইখনেদি আমি মানুহবিলাকৰ পৰা য'ত মানে মানুহবিলাক অসুবিধাত ভুগি আছে সিহঁতক তাৰ পৰা উদ্ধাৰ কৰি আনি সুৰক্ষিত জেগাত ৰখা হৈছে। আৰু এইটো দি আমি নাওখনেদি মানে আমাৰ ডিউটিবিলাক নিয়মীয়াভাৱে পালন কৰি আছোঁ। ৰাতিতো আমি বেৰেক আৰু আমাৰ অফিচ ৰুমটো ইতিমধ্যে খালী কৰিছোঁ। ইয়াত থকাৰ ইমান বৰ্তমান সুবিধাজনক নহয়, হ'লেও মাজত এটা মানে আমাৰ কমিউনিটি হলৰ নিচিনা এটা আছিল অলপ হাই, তাতে বেডিংবিলাক লৈ এটা বেডিঙৰ ওপৰত আৰু এটা বেডিং ৰখাই আৰু মোৰ ষ্টাফ দুজনমান নাৱৰ ওপৰতো আছিল। খোৱা পানী বা এই ধৰণৰ খোৱা পানী আৰু অলপ প্ৰব্লেম হৈছে। ইতিমধ্যে আমাৰ দমকল দুয়োটাই পানীৰ তলত ডুব গৈছে। শৌচ পেচাব কৰাৰো যথেষ্ট হৈছে, হ'লেও আমি নাৱৰ সহায় দি অলপ বাহিৰত যাই এইবিলাক কৰি আছোঁ। পানীখিনি অলপ দূৰৰ পৰা আনি গৰম কৰি খাই আছোঁ। এইখন তেওঁলোকৰ এখন যন্ত্ৰচালিত নৌকা আৰু নৌকাখনৰ